গাইস মই রংপি আপোনালোকৰ মোৰ চেনেলটোলৈ স্বাগতম জনাইছো আৰু আজি বহুত দিনৰ মূৰত ভাবিলো এটা ভিডিঅ দিওঁ আশা কৰো আপোনালোকে এই ভিডিঅটো যেন আগৰবোৰৰ দৰে শেষলৈকে চাই আৰু শেষত কমেন্ট কৰিব নাপাহৰিব কেনে পালে আৰু এটা কথা আপোনালোকে এই মোবাইলটো উলিয়াইছে যেতিয়া মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব কাৰণ মই যেতিয়া ভিডিঅটো তেতিয়ালৈকে আপোনালোকে নোটিফিকেশ্যনবোৰ পাব তেনেহলে আহকচোন মইনো কি কি ভিডিঅটোত কৰিছোঁ তাকে চাওক আপোনালোকে আৰু আজি ৰাতিপুৱা উঠিয়ে জবা ফুলৰ পাত আৰু ফুল চিঙাত লাগি গ'লোঁ ঘৰতে আছে কাৰণে ফুল আৰু পাত মাজে মাজে চুলিত দি থকা হয় আৰু ই খুব উপযোগী হয় চুলিৰ কাৰণে যদি আপোনালোকৰ ওচৰে পাজৰে আছে জবা ফুলৰ পাত তেনেহ'লে চুলিত দি থাকিবচোন খুব ভাল হয় চুলি আজি আপোনালোকক এই কণীৰে এটা ৰেচিপি বনাই দেখাম আৰু এই ৰেচিপিটোনো কি হয় ভিডিঅটোৰ শেষত আপোনালোকে গম পাব এই ৰেচিপিটোৰ বাবে মই দুটা কণী ইউজ কৰিছোঁ আৰু প্ৰথমতে অলপমান পানী কেৰাহীটোত গৰম কৰি ল'ব তাৰপিছত মই এটা টিফিনৰ বাতিত অলপমান ৰিফাইণ্ড সানি কণী দুটা এনেদৰে ভাঙি লৈছোঁ আৰু তাত অলপমান নিমখ আৰু অকণমান জিৰা গুড়ি দি দিছোঁ আৰু ভালদৰে ফেটি লৈছোঁ টিফিনৰ বাতিটোৰ ওপৰত মই এখন প্লেটৰ ওপৰতে এটা গধুৰ বস্তু দি দিছোঁ কাৰণ পানীখিনি উতলিলে টিফিনৰ বাতিটো বেকা হৈ যোৱাৰ চান্স থাকে কণীখিনি ভালদৰে সিজাৰ পিছত অলপ সময় ঠাণ্ডা হ'বলৈ দি টিফিনৰ বাতিটোত পৰা এনেদৰে সৰু সৰু টুকুৰাকৈ কাটি লৈছোঁ এতিয়া গ্ৰেভি বনাবৰ কাৰণে এটা মিক্সিৰ জাৰত আদা নহৰু পিঁয়াজ আৰু বিলাহী এনেদৰে দি মিক্সাৰ কৰি ল'ম চাওকচোন ডিমৰ সৰু সৰু টুকুৰাখিনি পনীৰৰ নিচিনা দেখিবলৈ হোৱা নাইনে বাৰু আৰু এতিয়া পনীৰ যেনেকৈ অলপমান ফ্ৰাই কৰে তেনেদৰে এইখিনিও অলপমান ফ্ৰাই কৰি লৈছোঁ একেখন কেৰাহীতে অলপমান তেলত পাঁচফোৰণ আদা নহৰু আৰু পিঁয়াজ বিলাহী পেষ্ট কৰি লোৱাখিনি দি দিছোঁ আৰু হালধি নিমখ জলকীয়া গুড়ি জিৰা গুড়ি আৰু অলপমান গৰম মছলা ইয়াত দি ভালদৰে ভাজি লৈছোঁ আৰু নিমখৰ কথা ক'বলৈ পাহৰিছিলোঁ সোৱাদ অনুসৰি নিমখ ইয়াত এড কৰি লৈছোঁ অলপ সময় ভজাৰ পিছত আপোনালোকে যিমানটো গ্ৰেভি কৰিব বিচাৰে সিমানটো পানী দি কণীৰ টুকুৰাখিনি ইয়াত এড কৰি দিব আৰু অলপমান উতল অহালৈকে ৰৈ দিব পনীৰ ৰেচিপিটোৰ সৈতে এই ৰেচিপিটো অলপমান মিল আছে সেইবাবে মই এই ৰেচিপিটোৰ নাম দিছোঁ এগ পনীৰ গ্ৰেভি আৰু সঁচাকৈ খুব ধুনীয়া লাগে খাই ভাতৰ লগত খোৱাৰ উপৰিও যদি কেনেবাকৈ আলহী আহি যায় নজনোৱাকৈ তেনেহ'লে এই ৰেচিপিটো তৎক্ষণাত বনাই এনেদৰে ছাৰ্ভ কৰিব পাৰে খুব টেষ্টি হয় ইয়াতে মই আজি সমাপ্ত কৰিছোঁ মোৰ ভিডিঅ'টো আৰু যদি মোৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব